বৰপেটা জিলা কংগ্ৰেছৰ সেৱা দলৰ ইয়ং ব্ৰিগেডৰ সভাপতি সাজিদ ইছলামৰ কংগ্ৰেছ ত্যাগ। বৰপেটাত 28 মে'ত কংগ্ৰেছত অব্যাহত আছে খহনীয়া। বৰপেটা জিলা কংগ্ৰেছৰ সভাপতিৰ আৰু মহিলা কংগ্ৰেছৰ সভানেত্ৰীৰ কংগ্ৰেছ ত্যাগৰ পিছত এবাৰ কংগ্ৰেছ ত্যাগ কৰিলে বৰপেটা জিলা কংগ্ৰেছৰ সেৱা দলৰ ইয়ং ব্ৰিগেডৰ সভাপতি সাজিদ ইছলামে। সেৱা দলৰ ইয়ং ব্ৰিগেডৰ সভাপতিৰ লগতে কংগ্ৰেছৰ সাধাৰণ সদস্য পদো ত্যাগ কৰিলে সাজিদ ইছলামে। অসম প্ৰদেশ কংগ্ৰেছ সেৱা দলৰ ইয়ং ব্ৰিগেড দীপ বায়নলৈ পদত্যাগ প্ৰত্যাহ্বান। বৰপেটাৰ কংগ্ৰেছ সাংসদ আব্দুল খালেক আৰু বৰপেটা সমষ্টিৰ বিধায়ক আব্দুল ৰহিম আহমেদৰ ওপৰত অসন্তুষ্ট হৈ কংগ্ৰেছ ত্যাগ বৰপেটা জিলা কংগ্ৰেছৰ সেৱা দলৰ ইয়ং ব্ৰিগেডৰ সভাপতি সাজিদ ইছলামৰ। সাজিদ ইছলামৰ লগতে আন 13 জন কৰ্মীও পদত্যাগ কৰে কংগ্ৰেছ দলৰ পৰা। মই বৰপেটা ইয়ং ব্ৰিগেড সেৱা দলৰ বৰপেটা জিলা ইয়ং ব্ৰিগেড সেৱা দলৰ ৱৰ্কিং প্ৰেচিডেণ্ট। তো মই যোৱা 23 তাৰিখে পাৰ্টি পষ্টৰ পৰা মই ৰিজাইন দিলোঁ। কাৰণ আমাৰ MP MLA মানে কি যোনটো দলৰ প্ৰতি গুৰুত্ব কমি যোৱাৰ কাৰণে মই পাৰ্টি পষ্টৰ পৰা ৰিজাইন দিব লগা হ'ল। আমাৰ বৰপেটাবাসী একো উন্নয়ন নহ'ল। বৰপেটাবাসী আমাৰ MPক বহুত বিশ্বাস কৰিছিলে, কিন্তু একো কামে নহ'ল বৰপেটাৰ। সেই উদ্দেশ্যে মই পাৰ্টি পষ্টৰ পৰা ৰিজাইন দিলোঁ। MLA বুলি ক'লেতো তেখেতে বৰপেটা পাৰ্টি অফিচৰ আগলৈকে অফিচলৈ আগলৈকে আহে, কিন্তু পাৰ্টি অফিচত নুসুমে। দিনটো হাউলি ঘূৰিব, ৰ'দত ঘূৰিব, চাৰ্কেট হাউচ আহিব, কিন্তু পাৰ্টি অফিচত নাযায়। ৰাইজৰ উন্নয়নতো মই একো উন্নয়ন দেখা নাই। উন্নয়ন নহ'লে মই দলত মই কি কৰিম? তেনেহ'লে মই ৰাইজৰ হৈ মাত মাতিম, মই ৰাইজৰ হৈ কাম কৰিম, মই সেইটো বিচাৰোঁ। মোৰ লগত টোটেল 13 জন পাৰ্টি পষ্টৰ পৰা ৰিজাইন দিলে। আৰু মানে কি বৰপেটাত এটা বহুত ধৰণৰ মানে কি এটা ইলেকশ্যন ৰাজনীতি চলি আছে, যে কি বৰপেটা সমষ্টি সদৰ সমষ্টি NSUIৰ প্ৰেচিডেণ্ট, আপুনি চেঙা সমষ্টিৰ ল'ৰা এছেম্বলিৰ প্ৰেচিডেণ্ট কেনেকৈ পায় NSUIৰ? সেইটোতো সম্ভৱ নাই। বৰপেটাত 2টা NSUIৰ এছেম্বলি প্ৰেচিডেণ্ট, চেঙাত 2টা NSUIৰ এছেম্বলি প্ৰেচিডেণ্ট, লবি কেন্দ্ৰিক চলি আছে। এই লবিটোত এই MLA MP জড়িত আছে। তেখেতৰ MP MLA নিজা ফেভাৰৰ মানুহে পাৰ্টীৰ উচ্চ পদ পায়, কৰ্মী ভাল কৰ্মী কোনোদিনে উচ্চ পদ নাপায়। সেইকাৰণে মই পাৰ্টি পষ্টৰ পৰা ৰিজাইন দিলোঁ। বৰপেটাৰ পৰা মুকুতা ওজাৰ ৰিপৰ্ট, নিউজ নেক্স। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, BK Road, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।